নমস্কাৰ বন্ধুসকল, মই হলো এডি আৰু আপুনি চাই আছে বিয়ন। আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম, থাম্বেল চাই গম পাইছি চাগে, তথাপিও কৈ দিওঁ, আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম যাৰ স্কিন ড্ৰাক হয়, অলপ কলা আৱৰণ হয়, সিহঁতে নিজক কেনেকৈ ষ্টাইলিছ দেখুৱাব পাৰে তাৰ বিষয়ে এই ভিডিঅ'ত আমি আলোচনা কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নম্বৰ ওৱানত হ'ল টেক কেয়াৰ ইয়'ৰ স্কিন। তো স্কিনটো কেয়াৰ কিয় কৰিব লাগে? আপুনি বগা কলা এইটো লৈ কোনো কথা নহয়, আমাৰ স্কিনটো ক্লিয়াৰ কৰিব লাগে, কৰি ৰাখিব লাগে, আমাৰ স্কিনটো পৰিষ্কাৰ কৰি ৰাখিব লাগে, আমাৰ স্কিনটো যাতে এটা গ্লেজ আহি থাকে সেইটো যাতে আমি সদায় ধ্যান দিব লাগে, হয়নে নহয়? এতিয়া আপুনি উদাহৰণস্বৰূপে এটা কথা চাওক যে এজন মানুহ বগা আছে কিন্তু মুখত বহুত পিম্পলছ হৈ আছে, দাগ হৈ আছে, মানে কি গুটি হৈ আছে, কিবা কিবি হৈ আছে ফেচটো, মানে ফটো দেখাত এনেধৰণে হৈ আছে, তো দেখাত কি লাগিব? বেয়া লাগিব। আৰু আনফালে আৰু এজনৰ ফটো চাওক যে মানুহটো কলা হয় কিন্তু তাৰ ফেচটোত এটা গ্ল' আছে, এটা ক্লিয়াৰনেছ আছে, হয়নে নহয়? তো আপুনি চাওক কোনটো ফেচটো ভাল লাগিব, যাৰ ফেচটো বগা হয় কিন্তু পিম্পলছ আছে বা মুখত দাগ আছে, আৰু এজন কলা মানুহ কিন্তু মুখটো পুৰা ক্লিয়াৰ আছে, ফেচটো পুৰা ক্লিয়াৰ আছে, তেতিয়া কাক দেখা ভাল লাগিব? অবভিয়াছলি যাৰ ফেচটো ক্লিয়াৰ আছে, ক্লিন আছে, তাক দেখি ভাল লাগিব, হয়নে নহয়? তো সেইকাৰণে আপোনাৰ ফেচটো সদায় আপোনাৰ ফেচটো আপুনি টেক কেয়াৰ কৰি ৰাখিব লাগিব, আপোনাৰ ফেচটো কেয়াৰ কৰিব লাগিব, পৰিষ্কাৰ ক্লিন কৰি ৰাখিব লাগিব। নাম্বাৰ টু হ'ল সঠিক ৰঙৰ কালাৰৰ কাপোৰ। তো আমাৰ কাপোৰটো যাতে ৰংটো সঠিক হয়, ঠিক হয়, ঠিক ঠাক হয় আমাৰ স্কিনৰ লগত। তো কিছুমান মানুহ আছে যে কলা ৰঙৰ মানুহ কলা কাপোৰৰ পৰা আঁতৰত থাকিবলৈ, হোৱাইট কাপোৰৰ পৰা আঁতৰত থাকিবলৈ, মানে কলা বগা এনেদৰে কাপোৰৰ পৰা আঁতৰত থাকিবলৈ, কিন্তু এইবিলাক কথা একদম ফাল্টু হয়। এইবিলাক কথাৰ পৰা আপুনি আঁতৰত থাকিব, এইবিলাক কথা আপুনি ধ্যান নিদিব। আপুনি জানিব এটা কথাই যে আমাৰ ফেচৰ লগত, আমাৰ স্কিন কালাৰৰ লগত যাতে ৰং বিৰঙী কালাৰবিলাক আমি নিপিন্ধো, আৰু আমাৰ স্কিনৰ কালাৰ, আমাৰ কাপোৰৰ কালাৰ, এই দুটা কালাৰ যাতে ভাই ভাই হয়, দুটা মিলা জুলাকে পিন্ধিব লাগে। তো বেষ্ট ড্ৰাক মানৰ কাৰণে কিছুমান কালাৰ হ'ল, এক নম্বৰত হ'ল লেমন য়েল্ল', নম্বৰ টুত হ'ল নেভি ব্লু, নম্বৰ থ্ৰীত হ'ল স্কাই ব্লু, নম্বৰ ফ'ৰত হ'ল জাৰ্চি গ্ৰীণ। তো এইবিলাক, এই জাৰ্চি গ্ৰীণটো বহুত ট্ৰেণ্ডিঙত চলি আছে। নম্বৰ ফাইভত হ'ল ব্লেক। তো এইবিলাক বেষ্ট কালাৰ হয়, আপুনি এইবিলাক কালাৰৰ কাপোৰ ইউজ কৰিব পাৰে। নাম্বাৰ থ্ৰীত হ'ল ছানগ্লাছ। এটা ভাল ছানগ্লাছে আমাৰ লুকটো আৰু অসম কৰি দিয়ে, আৰু ধুনীয়া কৰি দিয়ে। এইবিলাক, এইটো কথা নহয় যে আমি কলা ৰঙৰ মানুহ কাৰণে আমি একদম ছানগ্লাছৰ পৰা আঁতৰত থাকিম, সেইটো নহয়। কলা ৰঙৰ মানুহ ছানগ্লাছ পিন্ধিলে ভাল লাগে। তো ছানগ্লাছটো যাতে চাব, যাতে ছানগ্লাছ হেণ্ডেলবিলাক থাকে, এইবিলাক যাতে ৰং বিৰঙী নহয়, যাতে ছানগ্লাছৰ লগত ধুনীয়া যোনবিলাক ব্লেক কালাৰ ছানগ্লাছ বা এনে ফটো দিয়া হৈছে, এনেধৰণৰ ছানগ্লাছ পিন্ধিলে আপোনাক দেখিবলৈ বহুত ভাল লাগিব। সেইকাৰণে ছানগ্লাছ এটা কেৰি কৰিবই। নম্বৰ ফ'ৰত হ'ল এক্সাৰচাইজ। তো আপুনি যিকোনো ধৰণৰ এক্সাৰচাইজ কৰিব পাৰে, ঘৰতে আপুনি য়োগা আৰম্ভ কৰিব পাৰে, নহ'লে আপুনি জিমত গৈ এক্সাৰচাইজ কৰিব পাৰে। এক্সাৰচাইজে আমাৰ শৰীৰৰ কাৰণেও ভাল, লগতে আমাৰ ষ্টাইলিছ দেখিবলৈ আমাক সহায় কৰিব, আমাক ইম্প্ৰুভ কৰিব। সেইকাৰণে আপুনি এক্সাৰচাইজ এতিয়া ঘৰৰ ষ্টেট কৰি দিয়ক, আপুনি য়োগাও আৰম্ভ কৰিব পাৰে, নহ'লে আপুনি জিমত গৈ এক্সাৰচাইজ কৰিব পাৰে, তেতিয়া আপোনাৰ লুকটো আৰু ধুনীয়া আৰু অসম হয়। নম্বৰ ফাইভত হ'ল প্ৰপাৰ ক্লথ ফিট, মানে প্ৰপাৰ আমাৰ ড্ৰেছিংবিলাক প্ৰপাৰ ফিট থাকিব লাগে। কিয় থাকিব? আপুনি বগা কলা হাইট সৰু মোটা এইবিলাক লৈ একো কথা নহয়, আমাৰ ড্ৰেছিংটো আমাৰ ফিটিং থাকিব লাগে। সদায় মই এইটো ভিডিঅ'ত, মই সকলো ভিডিঅ'তে কৈ থাকোঁ যে আমাৰ ড্ৰেছিংবিলাক আমাৰ ফিটিং থাকিব লাগে। সেইকাৰণে আমাৰ দৰ্জীবিলাক আমাৰ নিজৰ বন্ধু বনাই ল'ব লাগে, যাতে আমাৰ সকলো কাপোৰবিলাক ফিটিং কৰি ল'ব পাৰিম। ধুনীয়াকৈ ফিটিং কৰি পিন্ধিলে কি হ'ব, আমাক দেখিবলৈ বহুত ষ্টাইলিছ লাগিব। এতিয়া আমাৰ প্ৰো বনাছ টিপছটো হ'ল যে বি কনফিডেন্স। আপুনি যেনেধৰণৰ মানুহ হওক, আপুনি কনফিডেন্স থাকিব লাগে। আপুনি যদি ল' কনফিডেন্স হয়, আপুনি এনেকৈ চলে, এনেকৈ কনফিডেন্স নাথাকে, তেতিয়াহ'লে আপোনাৰ একো কথা কৈ লাভ নাই। আপুনি কনফিডেন্স থাকিব, আপুনি যোনটো কৰে সেইটো, আপুনি যোনটো পিন্ধিছে, যোনটো খাইছে, যি কৰিছে, আপুনি কনফিডেণ্টলি কৰিব, আপোনাক চাব, আপোনাক বহুত ষ্টাইলিছ লাগিব, আপুনি সকলোৱে আপোনাক এট্ৰেক্ট কৰি তুলি দিব, আপুনি সকলোকে এট্ৰেক্ট কৰি তুলিব পাৰিব, আপোনাক সকলোৱে ভাল পাব, আপুনি সকলোৰ লগত, সকলোৰ লগত কথা পাতি ভাল লাগিব। সেইকাৰণে আপুনি সদায় কনফিডেন্স থাকিব, যেনেকৈ আপুনি কথা ক'লেও কনফিডেন্স, আপুনি যোনটো কাপোৰ পিন্ধিছে, যোনটো খাইছে, সেইবিলাক লৈ আপুনি কনফিডেন্স থাকিব, বি কনফিডেন্স, সদায় কনফিডেন্স থাকিব। তেতিয়াহ'লে কি হ'ব, আপোনাৰ ষ্টাইলটো আৰু বেছি ইম্প্ৰুভ হৈ যাব। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব।